হৰি অ' ৰাম, আপোনালোক সকলোলৈ মোৰ ফালৰ পৰা বিনামূলীয়া প্ৰণাম। দিনত হ'লেও কামত ব্যস্ত, ৰাতি হ'লেও কামত ব্যস্ত, এই জিঅ' অহাৰ পৰা ফেচবুক, হোৱাটছআপ, ইউটিউবে সকলোৰে মূৰবোৰ কৰিলে নষ্ট। এই বজাৰলৈ গ'লোঁ মই ঢেকীয়া শাক এমুঠি কিনিবলৈ, দেই বজাৰলৈ গ'লোঁ মই ঢেকীয়া শাক এমুঠি কিনিবলৈ, সঁচাকৈ কৈছোঁ কিন্তু ইউটিউব চেনেলটো খুলিছোঁ মই পইচা কমাবলৈ। যেনেকৈ জি এছ টিৰ সম্পূৰ্ণ নাম গৰু চোৰৰ টেক্স, আই পি এলৰ সম্পূৰ্ণ নাম ইণ্ডিয়ান পাব্লিকৰ লিলিমাই, কিন্তু আপুনি ক'ব পাৰিবনে ইণ্ডিয়াৰ সম্পূৰ্ণ নামটো কি? মোৰ নিচিনাকৈ ধেমেলিয়াই খাওঁতে, শুওঁতে, উঠোঁতে, বহোঁতে, ক'ৰবালৈ যাওঁতে আমি টিভিত এখন খেল চাই থাকিলোঁ, আমাৰ মনত কেৱল ইণ্ডিয়া ইণ্ডিয়া ইণ্ডিয়া। কিন্তু আপুনি অকণমান হ'লেও কেতিয়াবা ভাবি চাইছেনে যে ইণ্ডিয়াৰ সম্পূৰ্ণ নামটো কি বাৰু? হয়তো আমি বহুতো লোকে ভাবি চোৱাটো বহুত দূৰৰে কথা, ইণ্ডিয়াৰ যে সম্পূৰ্ণ নাম আছে সেই কথা আমি ভালদৰে নাজানো। সেইবাবে আজি মই এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ, আৰু বেছি সময় পলম নকৰি বলকচোন বাৰু আমি জানো যে ইণ্ডিয়াৰ সম্পূৰ্ণ নাম কি। কিন্তু এতিয়ালৈকে যদি আপুনি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক, আৰু কাষতে ওলোৱা বেল আইকনটো প্ৰেছ কৰক যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপুনি সকলোতকৈ আগত পায়। ১৯৪৭ চনত স্বাধীন হোৱা এইখনেই হৈছে আমাৰ দেশ ইণ্ডিয়া, যিখন দেশৰ বাবে বহু বছৰ আগতে বা বহু বছৰ আগৰে পৰা বহুতো বীৰ জোৱানসকলে প্ৰাণ আহুতি দি আহিছে আমাৰ এই দেশখন ৰক্ষাৰ বাবে, যাৰ ইংৰাজী নাম হৈছে। কিন্তু এই ইণ্ডিয়াৰ সম্পূৰ্ণ নাম কি বাৰু? আহকচোন জানো। ইণ্ডিয়া, INDIA, ইণ্ডিয়া। এতিয়া পোনপ্ৰথমে আহিল আই। আইৰ সম্পূৰ্ণ নামটো হৈছে ইণ্ডিপেণ্ডেণ্ট, অৰ্থাৎ স্বতন্ত্ৰ। তাৰপিছত আহিল এন। এনৰ সম্পূৰ্ণ নামটো হৈছে নেশ্যনেল, অৰ্থাৎ ৰাষ্ট্ৰীয়। তাৰপিছত আহিল ডি। ডিৰ সম্পূৰ্ণ নামটো হৈছে ডেম'ক্ৰেটিক, যাক আমি অসমীয়াত লোকতান্ত্ৰিক বুলি কওঁ। তাৰপিছত আহিল আই। আইৰ সম্পূৰ্ণ নামটো হৈছে ইণ্টেলিজেণ্ট, অৰ্থাৎ বুদ্ধিমান। একেবাৰে শেষত হৈছে এ। এৰ সম্পূৰ্ণ নামটো হ'ল এৰিয়া, যাক কোৱা হয় ক্ষেত্ৰ। এতিয়া আমি সকলোবোৰ যদি একেলগে মিলাই চাওঁ তেতিয়াহ'লে হ'ব ইণ্ডিপেণ্ডেণ্ট নেশ্যনেল ডেম'ক্ৰেটিক ইণ্টেলিজেণ্ট এৰিয়া, আৰু অসমীয়াত স্বতন্ত্ৰ ৰাষ্ট্ৰীয় লোকতান্ত্ৰিক বুদ্ধিমান ক্ষেত্ৰ। এয়াহে আছিল নেকি ইণ্ডিয়াৰ সম্পূৰ্ণ নামটো? ইণ্ডিয়াৰ যে সম্পূৰ্ণ নাম আছে মই জনাই নাছিলো। এই ভকতীয়া, বেলেগ কাম নাই, তোৰ ডাইলগ মৰা বন্ধ কৰ আৰু মেইন পইণ্টলৈ আহ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰি দিয়ক, পাৰিলে শ্বেয়াৰ কৰি দিয়ক, আৰু যদি কিবা ক'বলৈ মন গৈছে তেনেহ'লে কমেণ্টত জনাই দিয়ক, আৰু যদি ভিডিঅ'টো বেয়া পাইছে তেনেহ'লে ডবল ডবল ডিছলাইক কৰি দিব, আৰু একেবাৰে শেষত চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব দেই। তেনেহ'লে আজিলৈ ধন্যবাদ।